বজাৰত ভাৰতৰ ভুয়া ঔষধ ভাৰতৰ ভুয়া ঔষধৰ পয়োভৰত সংকিত চীনা চৰকাৰ ভাৰতৰ ঔষধে কৰিব পৰা নাই ৰোগ নিৰাময় কোভিড কালত ভাৰতৰ ভুয়া ঔষধক লৈ জাৰি সতৰ্কতা ভাৰতৰ বজাৰত চীনা সামগ্ৰীৰ পয়োভৰ নতুন ঘটনা নহয় হস্তীয়া চীনা সামগ্ৰীৰে ভাৰতীয় বজাৰ দখলৰ কথা সৰ্বজন বিদিত কিন্তু এইবাৰ চীনা সামগ্ৰীৰে ভাৰতীয় বজাৰ দখলৰ প্ৰসংগ নহয় ভাৰতীয় ঔষধে চীনা বজাৰ দখলৰ প্ৰসংগ হৈ আহিছে চৰ্চালৈ অভিযোগ উঠিছে চীনৰ কোভিড পৰিস্থিতিৰ সুযোগ লৈছে অসাধু চক্ৰই ভাৰতৰ ভুৱা কোভিড ঔষধেৰে ভৰিছে চীনা বজাৰ এতিয়াও কোভিড মুক্ত হোৱা নাই চীন দৈনিক চীনত বাঢ়িছে কোভিডৰ সংক্ৰমণ তাৰ পৰিপ্ৰেক্ষিতত চীনত বৃদ্ধি পাইছে কোভিডৰ লগত ৰোগৰ ঔষধ কোভিডত ব্যৱহৃত পেক্সলোভিডৰ নিম্ন যোগানে বৃদ্ধি কৰিছে জেনেৰিক ঔষধৰ চাহিদা কিন্তু তাৰ মাজতে চীনা সংবাদপত্ৰ ছিক্সটনত প্ৰকাশ পাইছে বিস্ফোৰক প্ৰতিবেদন প্ৰতিবেদনত কোৱা হৈছে কোভিডকালীন সময়ত জনস্বাস্থ্যৰ প্ৰতি অহা ভাবুকিৰ ওপৰত সতৰ্কতা জাৰি কৰিছে চাইনিজ গৱেষণাগাৰসমূহে বৰ্তমান সময়ত পেক্সলোভিড উচ্চ মূল্যত বিক্ৰী হৈ আহিছে পৰিণতিত চীনা নাগৰিকে কম মূল্যৰ ঔষধৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে তাৰ এই সুযোগত ভাৰতত প্ৰস্তুত হোৱা জেনেৰিক ঔষধৰ ব্যাপক চাহিদা বৃদ্ধি পাইছে চীনত কিন্তু ইয়াৰ বহু ঔষধ ভুৱা বুলি প্ৰমাণিত হৈছে গৱেষণাগাৰত উল্লেখযোগ্য যে চীনা সংবাদপত্ৰত প্ৰকাশিত বাতৰি অনুসৰি ভাৰতৰ ভুৱা ঔষধ সেৱনৰ ফলত হোৱা ক্ষতিৰ নাই কোনো প্ৰমাণিক তথ্য কিন্তু ৰোগ নিৰাময় তথা চিকিৎসা ক্ষেত্ৰত হোৱা ব্যৰ্থতাৰ বাবে এইসমূহ ঔষধ ভুৱা বুলি দাবী কৰিছে চীনা গৱেষণাগাৰসমূহে উল্লেখ্য যে কোভিডৰ সময়ত সততে ব্যৱহাৰ কৰা পেক্সলোভিডৰ যোগান সীমিত হোৱাৰ পৰিপ্ৰেক্ষিতত চীনত ব্যাপক হাৰত বৃদ্ধি পাইছে জেনেৰিক ঔষধৰ চাহিদা জেনেৰিক ঔষধৰ মূল্য সততে সস্তা তাৰেই সুযোগত চীনৰ বজাৰত ভাৰতীয় ভুৱা ঔষধৰ প্ৰচলন চলাৰ বিস্ফোৰক বাতৰি প্ৰকাশ পাইছে চীনা সংবাদপত্ৰত চীনা সংবাদপত্ৰত কোৱা হৈছে চীনৰ ই কমাৰ্চ প্লেটফৰ্মত শেহতীয়াকৈ ভাৰতৰ চাৰিটাকৈ কোভিড ঔষধ তালিকাভুক্ত হৈছে ইয়াৰ ভিতৰত আছে প্ৰিমোভিৰ পেক্সিষ্টা মলনোনাট আৰু মলনাট্ৰিচি উল্লেখ্য ইয়াৰে প্ৰিমোভিৰ নামৰ ঔষধবিধত নিৰ্মাট্ৰেলভিৰ নামৰ এটা গুৰুত্বপূৰ্ণ উপাদানৰ অনুপস্থিতি প্ৰমাণ হৈছে চাইনিজ গৱেষণাগাৰত প্ৰিমোভিৰৰ 143টা চেম্পল পৰীক্ষণৰ পাছত মাত্ৰ এটাহে নিৰ্মাট্ৰেলভিৰৰ উপস্থিতি পোৱা গৈছিল উল্লেখ্য যে 2019 চনত ভাৰতৰ পৰা অনুমোদনবিহীন ঔষধৰ আমদানিত নিষেধাজ্ঞা উঠাই লৈছিল চীনে কোভিডকালীন পৰিস্থিতিত ব্যাপক হাৰত ভাৰতৰ পৰা চীনলৈ ৰপ্তানি হৈছিল ঔষধ চীনা সংবাদ পত্ৰ বেইজিং মেমৰিয়েল ফাৰ্মাচিউটিকেলৰ অধ্যক্ষ চি আউবিঙৰ উদ্ধৃতি দি কোৱা হৈছে ভাৰতেই একমাত্ৰ দেশ পৰ্যাপ্ত কোভিড ঔষধ লাভ কৰিছিল কিন্তু বৰ্তমান সময়ত কোনো অসাধু চক্ৰই ঔষধৰ ব্যাপক চাহিদাৰ সুযোগ গ্ৰহণ কৰিছে যিয়ে ৰোগীৰ জীৱনলৈ ভাবুকি কঢ়িয়াই আনিব নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট